কি খবৰ বন্ধুসকল আশা কৰো আপোনালোক সকলো কুশলে আছে পুনৰবাৰ দেওবৰীয়া বন্ধৰ সুৰুঙাৰে মোৰ অকণমানি সৰু পৰিয়ালটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি বহুত দিনৰ মূৰত ৰ'দ দিছে বতৰটো অলপ মুকলি কৰিছে ইমান বন্ধন লাগিছিলে নহয় এইকেইদিন সোমাই আছো ঘৰতে মানে বৰষুণে বৰষুণ কলেজ ঘৰ মানে বহুত কিবা লাগি গৈছেগৈ আৰু আজি ভাবিছোঁ দেওবাৰ আৰু সেইকাৰণে অকণমান ওলাই যাওঁ আৰু পুৱা এনেকৈ কিবা কিবি কাম আছিল বহুত ব্যস্ত হৈ থাকিবলগীয়া হয় আৰু কাপোৰ কানিও ধুবলগীয়া আছিল সেইবোৰ কাম আজৰি হৈ এতিয়া ভাবিছোঁ আমি বাহিৰতে কিবা এটা খাই আহোঁগৈ দুইজনে আৰু ৰাতিপুৱা কিবা কিবি ব্ৰেকফাষ্ট কৰিলোঁ এতিয়া ভাবিছোঁ অকণমান নিজা সময় এটা পাৰ কৰোঁ আৰু এনেকৈ আৰু দিনবোৰ গৈ আছে আহি আছে আৰু মই আপোনালোকক আকৌ সুধিছিলোঁ ন এবাৰ আগৰ ভিডিঅ'টোত যে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় মোক জনাব ভিডিঅ' মানে এনেকৈ অৱসৰ সময়ত ভিডিঅ'বোৰ কৰি থাকোঁ ভাল পায়নে নাপায় সেইটোও গম নাপাওঁ ভাল পায় যদি আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু ন'টিফিকেশ্যন বেলটো ক্লিক কৰিব নহ'বা মানে ন'টিফিকেশ্যন নাপাব পাৰে যে এনেকৈ দেওবাৰে মানে লগ হৈ থাকোঁ আপোনালোকৰ লগত কথা পাতি থাকোঁ মনবোৰ একদম ভাল লাগি থাকে আৰু আপোনালোকক যে লগ পাওঁ দেওবাৰটো মই খুব আগ্ৰহেৰে বাট চাই থাকোঁ ঠিকেই আছে তেনেহ'লে ব'লক কলৈনো যাওঁ কিখনো খাওঁ আৰু কেনেকৈনো দিনটো পাৰ কৰিছোঁ সেইটোৱে দেখাই থাকিম চাই থাকোঁ ৰ'দটো বহুত দিনৰ মূৰত পাই কেনেকুৱা লাগিছে নামটো দেখিলেই নহয় গম পালেই চাগে হয় আমি মাইহাং ৰিজৰ্টলৈ আহিছোঁ আমাৰ পৰা বেছি দূৰ নহয় সৰভোগৰ ওচৰত মানে সৰভোগ পাবগৈ নালাগে আৰু ওচৰতে আগতে আহিছোঁ ৰিজৰ্টখনলৈ কিন্তু ভিডিঅ'হে কৰা হোৱা নাই আৰু পানীখিনি চাওকচোন গৰমৰ সময়ত এই ওচৰতে পানী থাকিলে কিমান মনটো ভাল লাগে মনটো ভাল লাগি গৈছে গতিকে আহক প্ৰথমতে গাড়ীখন পাৰ্ক কৰি লওঁ আৰু ঢেৰ গাড়ী আছে দেখিছোঁ মানুহো হয়তো বেছি আছে আৰু ছানডে মানুহ থাকেই দিয়কচোন গতিকে ব'লক ভিতৰতনো কি কৰোঁ চাওঁগৈ আৰু ভিতৰখননো কেনেকুৱা সেইটো আপোনালোকক দেখাম আমি অৰ্ডাৰ দিলোঁ আৰু যিহেতু অসমীয়া মানুহ ভাতেই আৰু খাম গতিকে সেয়াই অৰ্ডাৰ দিছোঁ আৰু বাহিৰৰ পৰিৱেশটো দেখাইছোঁ মানে ৰিজৰ্টখনৰ ভিতৰৰ পৰা ইমান ধুনীয়া চাৰিওফালে সেউজীয়া আৰু এইফালে পানী খুব ধুনীয়া পৰিৱেশ আৰু মনটোও ভাল লাগিছে আৰু মুকলি বতাহ খুব আহি থাকে সেইকাৰণে বেছি ভাল লাগে বহি থাকোঁতেই ট্ৰেইন এখন গৈছে চাওকচোন ইমান ধুনীয়া লাগিছে পৰিৱেশটো আপোনালোককো দেখালোঁ সেইকাৰণে ভিডিঅ'টো কৰি আমি খোৱা বোৱা কৰি আজৰি হ'লোঁ হোৱাৰ পিছত চাৰিওফালে ৰিজৰ্টখনৰ ঘূৰিম বুলি ভাবিলোঁ আৰু এইকেইটা চাওকচোন অকণমানি সহায়কেইটা ইমান মৰম লাগিছে সিহঁতে মানে ঘাঁহ খাই আছে আৰু ইয়াত ইমান ধুনীয়াকৈ সিহঁতক ৰাখি থৈছে আৰু চাফাকৈও ৰাখিছে এনেই সহাবোৰ খুব লেতেৰা হৈ যায় য'ত ত'ত মানে লাগি লাগি কিন্তু ইহঁতক বৰ চাফাকৈ ৰাখিছে আৰু চাৰিওফালৰ পৰিৱেশটো চাওক ইমান ধুনীয়া মানে লতাজাতীয় গছবিলাক এনেকৈ দি ৰাখি থৈছে বৰ ধুনীয়া লাগিছে পৰিৱেশটো
এই ব্যস্ততাময় সময়বিলাকৰ পৰা আহি ৰুমত আবদ্ধ জীৱন এটাৰ পৰা আহি এনেকৈ সেউজীয়াবিলাকৰ মাজত সময় কটাই আপোনালোকৰ বাৰু ভাল লাগেনে? মোৰ বৰ ভাল লাগে। এনেও মই সেউজীয়া আৰু প্ৰকৃতি ভাল পোৱা মানুহ। এয়া চাওকচোন ছেলফিজনো কৰি থৈছে, মানে কোনোবাই ফটো মাৰিব পাৰে। ময়ো এখন দুখন মাৰিছোঁ পিছে, নমৰা নহয়। আৰু এইফালে পানী আছে আৰু এইবিলাক কেবিন, কেবিনবিলাকো খুব মানে দুমহলীয়া আৰু খুব ধুনীয়া। পৰিৱেশটো বৰ ভাল লাগিলে। আপোনালোকো এইফালে আহিলে কেতিয়াবা আহিবচোন। এনেকৈয়ে অৱসৰ সময়বোৰ পাৰ কৰিছোঁ আৰু দেওবাৰ দিনটো আমি প্ৰায়ে এনেকৈ ক'ৰবালৈ ওলাই আহোঁ অলপ ৰিফ্ৰেছমেণ্টৰ কাৰণে, আৰু এনেকৈ আপোনালোকক দেখাইছোঁ। চাই থাককচোন বাৰু। ৰিজৰ্টখনৰ ৰেষ্টুৰেণ্টৰ লগতে এটা জুচ কৰ্ণাৰ আছে। আপোনালোকে মন পচন্দৰ যিকোনো জুচ ইয়াত খাব পাৰে। মই মৌচুমী জুচ খাই ভাল পাওঁ কাৰণে সেয়াই খালোঁ বাৰু, কিন্তু ভালেই বনাইছে। আৰু তেওঁলোকৰ এই গাৰ্বেজৰ ছিষ্টেমটো খুব ধুনীয়া, ডাষ্টবিনবোৰ বৰ ধুনীয়াকৈ ৰাখিছে। আৰু এইফালে চাওকচোন ইমান ধুনীয়া লাগিছে। এখন নৈ নে কি নাজানো, হয়তো নৈয়ে হ'ব চাগে, কিবা ফাটি অহা সুঁতি হয়তো তেনেকুৱাও হ'ব পাৰে। বৰ ভাল লাগিছে পৰিৱেশটো। ইমান ৰোদ আছিলে ইয়াতে ভাল লাগিছে। আৰু এইফালে কি ফুল ফুলি আছে, এইটো মচন্দা ফুল ফুলি আছে। আগতে আমাৰ মামাৰ ঘৰতে এইফালে এনেকুৱা ধৰণৰ ৰান্ধি বাঢ়ি ঘৰতো খাব পাৰোঁ। খাবলৈ অহাবোৰ কেতিয়াও উদ্দেশ্য নহয়, আচল উদ্দেশ্য হয় এনেকৈ মুকলি পৰিৱেশৰ মাজত অলপমান সময় পাৰ কৰা। আবদ্ধ হৈ থকা সময়বিলাকক অকণমান মুকলি পৰিৱেশলৈ উলিয়াই আনিলে কিমান ভাল লাগে। চাৰিওফালে কেৱল ফুল আৰু ফুল। চাওকচোন মই একেবাৰে মন্ত্ৰমুগ্ধ হৈ প্ৰকৃতিৰ মাজত সোমাই পৰিছোঁ, আৰু আপোনালোকেও সোমাই পৰক মোৰ ভিডিঅ' চাই। এয়া চাওকচোন দোলনা এখন দেখিলোঁ। দোলনা দেখিলে ৰুবই নোৱাৰোঁ, সৰুতে খুব দুলি থাকোঁ। এতিয়া দেখাৰ লগে লগে চব পাহৰি উঠি দিলোঁ আৰু। আৰু এনেকৈ ভাবিছোঁ ভিডিঅ'টো শেষ কৰোঁ। অকণমানি এটা ভিডিঅ' কেনে পালে আপোনালোকে জনাব, আৰু যদি ভাল লাগে তেনেহ'লে মোক কমেণ্ট কৰিব। আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক দিলে আপোনালোকে ভাল পাব জনাবচোন। কণ্টেণ্ট তেনেকৈ নাথাকেই, দেওবাৰেহে কৰোঁ, গতিকে যি পাৰোঁ আৰু দেখুৱাওঁ, বেয়া চেয়া নাপাব দেই। পুনৰ আকৌ লগ পাম আৰু বহুত কথা পাতিম। আৰু কিবা কুৱেশ্যন সুধিবলগীয়া থাকিলে হয়তো কমিউনিটিত পোষ্ট লগাম, আপোনালোকে কুৱেশ্যন সুধিব পাৰিব আৰু মোৰ লগত প্ৰত্যক্ষভাৱে সংযোগ কৰিব পাৰিব। আৰু মই মোৰ ইনষ্টাগ্ৰাম আইডিটোও মোৰ ডেছক্ৰিপশ্যনত দি থৈছোঁ আৰু ইয়াতো লগাই দিম, আপোনালোকে সংযোগ কৰিব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।